বন্ধুসকল আজি মোৰ এই চেনেললৈ আপোনালোকক স্বাগতম আৰু আজি মই আপোনালোকক জনাবলৈ বিচাৰিছোঁ যে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ যি এডমিশ্যন বিভিন্ন বিভাগত থকা এডমিশ্যনবিলাক হ'বলৈ আৰম্ভ কৰিছে আৰু সেই এডমিশ্যনবিলাক আপোনালোকে কেনেকৈ কৰিব আপোনালোকে অনলাইন এডমিশ্যন কেনেকৈ ল'ব কেনেকৈ ফৰ্ম ফিল আপ কৰিব আৰু কেতিয়াৰ পৰা আৰম্ভ হৈছে কেতিয়ালৈ এই ডেটবিলাক থাকিব আটাইবিলাক কথা এই ভিডিঅ'টোত মই আলোচনা কৰিম আপোনালোকৰ লগত গতিকে ভিডিঅ'টোত আপোনালোকে শেষলৈকে ভিডিঅ'টো চাব আৰু যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব গতিকে বন্ধুসকল আপোনালোকক ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ যি অফিচিয়েল ৱেবছাইট তাত মই আপোনালোকক লৈ যাম আৰু তাৰ পৰা আপোনালোকক দেখুৱাম যে আপোনালোকে কেনেকৈ অনলাইন এডমিশ্যন কৰিব আৰু তাত সঁচাকৈ এডমিশ্যন হৈ আছে নে নাই কেতিয়া তাৰ ষ্টাৰ্টিং ডেট কেতিয়া তাৰ ক্লোজিং ডেট আৰু লগতে কেনেকৈ আপোনালোকে তাত এডমিশ্যন ল'ব পাৰিব এই কথাবিলাকক মই আপোনালোকক আৰম্ভ কৰিম গতিকে ভিডিঅ'টো আৰম্ভ কৰিছোঁ আৰু আপোনালোকক লৈ গৈছোঁ মই ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ অফিচিয়েল ৱেবছাইটলৈ আপোনালোকে নিজৰ মোবাইলত থকা ক্ৰম ব্ৰাউজাৰত আপোনালোকে লিখিব dibru.ac.in আৰু এই যিটো এড্ৰেছ সেই এড্ৰেছটো লিখাৰ লগে লগেই আপোনালোকে তাত ক্লিক কৰি দিব dibru.ac.in ক্লিক কৰি দিব আৰু ক্লিক কৰাৰ লগে লগে আপোনালোকে এটা বেলেগ পেজত গমন কৰিব বেলেগ পেজলৈ আপোনালোকে যাবগৈ আৰু তাত আপোনালোকে দেখিব ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ অফিচিয়েল ৱেবছাইট খোল খাই যাব এয়া চাওক আপোনালোকৰ সন্মুখত অফিচিয়েল যিটো ৱেবছাইট সেয়া খোল খাই গ'ল আৰু ইয়াত যিটো প্ৰথম কথা লিখা আছিলে প্ৰথম যিটো আপোনালোকৰ এডমিশ্যনৰে লিখা আছিল আপোনালোকে চাব পাৰিব এয়া চাওক এডমিশ্যন 2020 সেই কথাখিনি ইয়াত লিখা আছে আপোনালোকক দেখুৱাই দিম আপোনালোকক এয়া চাওক গোটেই এডমিশ্যনৰ প্ৰচেছবিলাক এয়া এডমিশ্যন 2020 অনলাইন এপ্লিকেশ্যন প্ৰচেছ ষ্টাৰ্টছ অনলাইন এপ্লিকেশ্যন প্ৰচেছ ষ্টাৰ্টেড ফ্ৰম দ্য ফলোইং প্ৰগ্ৰামছ 3 years 6 semester বেচেলৰ অফ কম্পিউটাৰ এপ্লিকেশ্যন BCA প্ৰগ্ৰাম মানে BCA এডমিশ্যন আপোনালোকৰ হৈ আছে লগতে BBA হৈ আছে BA LLB ইণ্টিগ্ৰেটেড MSc ইন ফিজিক্স IMSc প্ৰগ্ৰাম লগতে BA পাৰফৰ্মিং আৰ্টছ BA PA যাক কোৱা হয় 8 semester বেচেলৰ অফ ফাৰ্মাচী প্ৰগ্ৰাম যাক বি ফাৰ্ম বুলিও কোৱা হয় আৰু বি ফাৰ্ম প্ৰেক্টিকেল প্ৰগ্ৰামৰো আপোনালোকৰ কি ইয়াত এডমিশ্যনবিলাক হৈ আছে আপোনালোকে ইয়াত এডমিশ্যন ল'বৰ কাৰণে ক্লিক হিয়াৰ টু এপ্লাই বুলি যিটো থাকিব তাত আপুনি ক্লিক কৰিলেই হ'ল আৰু যদি নটিফিকেশ্যনো ডাউনলোড কৰিব বিচাৰে তেতিয়াহ'লে ডাউনলোড নটিফিকেশ্যনত আপোনালোকে ক্লিক কৰিব যেতিয়া মই ডাউনলোড নটিফিকেশ্যনত ক্লিক কৰিলোঁ তেতিয়া ইয়াত মই আপোনালোকক দেখাব পাৰিম এয়া চাওক গোটেই কথাবিলাক গোটেই যিবিলাকৰ এডমিশ্যন সাধাৰণতে হৈ আছে গোটেই কথাবিলাক গোটেই এডমিশ্যনৰ যিটো চাৰ্কুলাৰ সেই গোটেই কথা বস্তুবিলাক ইয়াত আহিছে আৰু ইয়াত আপোনালোকৰ অনলাইন এপ্লিকেশ্যন যি ষ্টাৰ্ট হৈছে সেই ষ্টাৰ্টটো 10 তাৰিখ 7 মাহ 2020 পৰা আৰম্ভ হৈছে আৰু ইয়াত আপোনালোকৰ যিটো লাষ্ট ডেট অফ ছাবমিশ্যন অফ অনলাইন এপ্লিকেশ্যন মানে শেষ যিটো ডেট আপোনালোকৰ অনলাইন এপ্লিকেশ্যন ছাবমিট কৰিবৰ কাৰণে সেই ডেটটো আপোনালোকৰ হৈছে 31 তাৰিখ 7 মাহত আপোনালোকৰ এয়া শেষ হৈ যাব আপ টু 5 PM লৈকে এপ্লিকেশ্যন ফৰ এডমিশ্যনছ টু অল একাডেমিক প্ৰগ্ৰামছ শ্বেল বি থ্ৰু অনলাইন মোড অনলি নো আদাৰ মিনছ অফ এপ্লিকেশ্যন শ্বেল বি একচেপ্টেড আপোনালোক কোৱা হৈছে যে আগতে অফলাইনো ইয়াত আচলতে এডমিশ্যন হৈছিলে ডিব্ৰুগড় বিশ্ববিদ্যালয়ত কিন্তু এতিয়া এই বছৰ যিহেতু কৰোনা পেণ্ডেমিক চলি আছে গতিকে আপোনালোকৰ যিবিলাক ফৰ্ম ইয়াত ছাবমিট হ'ব সেই ফৰ্মবিলাক অনলাইনহে ইয়াত লোৱা হ'ব কোনো ধৰণৰ অফলাইনৰ ছিষ্টেম ইয়াত নাথাকিব তাৰপিছত আপোনালোকৰ ইয়াত এডমিশ্যন ল'বৰ কাৰণে যিটো আচলতে এপ্লাই অনলাইন বুলি আপোনালোকক মই দেখাইছিলোঁ ইয়াত এপ্লাই ক্লিক হিয়াৰ টু এপ্লাই আপুনি ক্লিক কৰিব আৰু ক্লিক কৰাৰ লগে লগেই আপোনালোকে গুচি যাব তাৰ অফিচিয়েল যিটো আচলতে পেজ তাত আপোনালোকক কৈছে যেতিয়া আপুনি এটা ফৰ্মত ফিল আপ কৰিব তাত প্ৰথমতে আপোনালোকক দৰকাৰ হ'ব স্কেন কপি অফ ইয়ৰ ফটোগ্ৰাফ এটা ফটোৰ প্ৰয়োজন হ'ব দ্য ফাইল শুড বি লেছ দেন 12 KB আৰু সেই ফটোটোৰ যিটো MB হ'ব সেইটো 512 KBৰ ভিতৰত হ'ব লাগিব তলত হ'ব লাগিব এণ্ড মেক্সিমাম ৰিজলিউশ্যন ৱাইড 180 পিক্সেলছ এণ্ড হাইট 200 পিক্সেলছ মানে আপোনালোকৰ বহলটো হ'ব লাগিব 180 পিক্সেল আৰু যিটো উচ্চতা সেই উচ্চতা ফটোটোৰ উচ্চতা 200 পিক্সেলছ হ'ব লাগিব ইয়ৰ স্কেন চিগনেচাৰ দ্য ফাইল শুড বি লেছ দেন 512 KB এণ্ড মেক্সিমাম ৰিজলিউশ্যন ৱাইড 300 পিক্সেলছ এণ্ড হাইট 60 পিক্সেলছ আপোনালোকে আপোনালোকৰ চিগনেচাৰ কৰা এটা ফটো আচলতে ইয়াত আপোনালোকে আপলোড কৰিব লাগিব আৰু তাৰ যিটো
সাইজ হ'ব ফাইল সাইজ হ'ব তাৰ সাইজটো হ'ব 512 কেবিতকৈ তলত আৰু লগতে ইয়াৰ বহলটো হ'ব 300 পিক্সেল আৰু হাইটটো হ'ব কেৱল 60 পিক্সেল স্ক্যান কপি অফ মাৰ্কশিট লাগিব লগতে কাষ্ট সাৰ্টিফিকেট লাগিব য'ত প্ৰয়োজন হ'ব তাত লাগিব আৰু সেই গোটেই বিলাকৰ যিটো সাইজ ফাইল সাইজ হেতু 512 কেবিতকৈ কম হ'ব লাগে এ ভ্যালিড মোবাইল নাম্বাৰ এটা মোবাইল নাম্বাৰ আপোনালোকে ইয়াত দিব লাগিব ফৰ সেন্ডিং এক্টিভেশন কোড অৰ ওটিপি তেওঁলোকে এটা ওটিপি পঠিয়াব যিটো মোবাইলত পঠিয়াব হেতু কাৰণে আপোনালোকে এটা মোবাইলৰো নাম্বাৰ প্ৰয়োজন হ'ব যিটো নেকি ৰানিংত এনি অফ দা ফলোইং ফেসিলিটি ফৰ অনলাইন পেমেন্ট অফ এপ্লিকেশন আৰু এপ্লিকেশন ফিজটো দিবৰ কাৰণে আপোনালোকে তিনিটা পদ্ধতি ল'ব পাৰিব নেট বেংকিং ডেবিট কাৰ্ড মানে আপোনালোকৰ এটিএম কাৰ্ড আৰু ক্ৰেডিট কাৰ্ড আপোনালোকে ইয়াত সাবমিট কৰিব লাগিব সেই থ্ৰুৱেদি আপুনি ইয়াত নিজৰ পেমেন্ট বিলাক দিব পাৰে তাৰপিছত এই ষ্টেপছ বিলাক কৈছে কেনেকৈ আপোনালোকে কৰিব প্ৰথম ষ্টেপছত আপোনালোকৰ গোটেই ফৰ্মখন ফিল আপ কৰিব তাৰপিছত আপোনালোকৰ এটা মোবাইল নাম্বাৰ যেটো দিব তাত এটা এক্টিভেশন কোড আহিব সেই কোডটো আপোনালোকে তাত ফিল আপ কৰিব তাৰপিছত লগইন ইউজিং ইউজাৰ নেম পাছৱৰ্ড আপোনালোকৰ যেটো ইউজাৰ নেম এটা দিব সেই পাছৱৰ্ডটো লিখি কিনে আপোনালোকে তাত সোমাই যাব আৰু সোমাই যাব ফৰ্মখন ফিল আপ কৰিব ফৰ্মখন ফিল আপ কৰাৰ পিছত প্ৰত্যেকটো বস্তু ধুনীয়াকৈ কৰাৰ পিছত আপোনালোকৰ ধুনীয়াকৈ যেতিয়া পেমেন্ট সব কৰিব তাৰপিছত এটা একনলেজমেন্ট আপোনালোকৰ ৰিসিভ এটা আপোনালোকলৈ ওলাই আহিব গতিকে আজিলৈ মই ইমানখিনিয়ে কওঁ আপোনালোকক আৰু যদি কিবা অসুবিধা থাকে আপোনালোকে এটা কমেন্ট কৰিব তেতিয়া মই আকৌ নতুন এটা ভিডিও বনাই আপোনালোকক মই দি দিম আৰু লগতে যদি ভিডিওটো ভাল লাগে তেতিয়া হলে যদি ভিডিওটো ভাল পালে ইমান দেৰি শুনি তেতিয়া প্লিজ লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু যিমান পাৰে সিমান ভিডিওটো শেয়াৰ কৰিবলৈ নাপাহৰিব যাতে সকলোৱে এই ভিডিওটো পায় আৰু তেওঁলোকেও বুজি পায় তেওঁলোকে গম পায় গোটেই কথাখিনি ধন্যবাদ